নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ ব্ৰেড পকোৰা। গৰমে গৰমে এই ব্ৰেড পকোৰা অকমান চচৰ লগত খাবলৈ খুবেই বেছি জুতি লগা হয়। হঠাতে কেতিয়াবা আলহী আহি ওলালে আৰু ঘৰত কেতিয়াবা যদি নিমখীয়া গৰম গৰম কিবা এটা বনাই খাবৰ মন যায়, এই ব্ৰেড পকোৰা বনাই খাবচোন। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু ঘৰত থকা বস্তুখিনিৰে আপোনালোকে এই ব্ৰেড পকোৰা অতি সহজতে বনাব পাৰিব। ভিডিঅ'টো যদি চাই ভাল পায় লাইক এটা দিবলৈ নাপাহৰিব। অতি সোনকালে এই ব্ৰেড পকোৰা বনাই খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আৰু এবাৰ ৰিমাইণ্ডাৰ দিছোঁ দেই প্ৰিয় দৰ্শক, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই আছে, ৰেচিপিবোৰ ভাল পাইছে, কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি আছে, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে সোনকালে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজ পদ্ধতিত এই মচমচীয়া টেষ্টি ব্ৰেড পকোৰা মই কিদৰে বনাইছোঁ পদ্ধতিটো এবাৰ চাই লওঁ আহক। প্ৰিয় দৰ্শক, ব্ৰেড পকোৰা বনাবৰ কাৰণে মই 4টা আলু বইল কৰি পেলাই বাকলি চেলাই লৈছোঁ। এমুঠি ধনিয়া মিহি মিহিকৈ কাটি লৈছোঁ। এটা কেঁচা জলকীয়া লৈছোঁ মিহি মিহিকৈ কাটি। এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। মেংগো পাউডাৰ বা আমচুৰ পাউডাৰ লৈ লৈছোঁ, সৰু চামুচেৰে 1 চামুচ। গৰম মছলা সৰু চামুচেৰে 1/2 চামুচ। সোৱাদমতে নিমখ আৰু এয়া লৈছোঁ ৰঙা জলকীয়াৰ গুড়ি সৰু চামুচেৰে 1/2 চামুচ। জলকীয়াৰ গুড়ি আৰু কেঁচা জলকীয়াটো অপশ্যনেল হয়, ভাল নাপালে নিদিলেও হৈ যাব। এয়া পটেটো মেচাৰখনেৰে মই আলুখিনি প্ৰথমতে এইদৰে মেছ কৰি লৈছোঁ। এইদৰে কৰিলে অতি সোনকালে আলুখিনি খুব ভালদৰে মিহি হৈ যায়। আলু যিমান মিহি হ'ব সিমানেই ভাল লাগিব ব্ৰেড পকোৰা খাই। এতিয়া কেঁচা জলকীয়া দি দিছোঁ। সৰু ল'ৰা ছোৱালীয়ে খালে কেঁচা জলকীয়াটো আপোনালোকে এভইড কৰিবও পাৰে। ধনিয়া পিঁয়াজখিনিও দি দিছোঁ লগতে, আৰু জ্বলা ভাল পোৱাবোৰে কেঁচা জলকীয়াৰ পৰিমাণটো বঢ়াইও দিব পাৰে। অকণমান ৰঙা জলকীয়াৰ গুড়ি দিছোঁ, এইটো সম্পূৰ্ণ অপশ্যনেল হয়, ভাল নাপালে নিদিলেও হৈ যাব। সোৱাদমতে নিমখ, আমচুৰ পাউডাৰ দি দিছোঁ আৰু এয়া দিছোঁ অকণমান গৰম মছলা। গৰম মছলা আৰু আমচুৰ পাউডাৰে ইয়াৰ টেষ্টটো বৰ বঢ়িয়া কৰে। আমচুৰ পাউডাৰ দিলে অকণমান টেঙা টেঙা ভাৱটো হয়। এতিয়া গোটেইখিনি ভালদৰে মিলাই হাতেৰে পিটিকি দিম। এটা সুন্দৰ টেঙা জ্বলা নিমখীয়া এটা টেষ্টি অহাৰ কাৰণে মই আলুখিনি এইদৰে পিটিকি ল'লোঁ। আলুখিনি ৰেডি হৈ গ'ল। এতিয়া বেচনৰ ঘোলটো বনাই লওঁ। ইয়াৰ কাৰণে মই 1 কাপ বেচন লৈছোঁ আৰু ইয়াৰ লগতে লৈছোঁ সোৱাদমতে নিমখ, অকণমান ৰঙা জলকীয়াৰ গুড়ি, অকণমান খোৱা চৌদা লৈছোঁ বা যাক আপোনালোকে বেকিং চৌদা বুলিও ক'ব পাৰে, আৰু এয়া লৈছোঁ মই আজৱাইন। আজৱাইন দিলে ইয়াৰ যিটো হজম হয় সোনকালে হজম হোৱাত সহায় কৰে আৰু খায়ো ভাল লাগে, এটা টেষ্ট হয়। এই গোটেইখিনি ভালদৰে এতিয়া মিলাই দিম। এয়া নিমখখিনি দি দিলোঁ, ৰঙা জলকীয়াৰ গুড়িখিনি দিছোঁ, এয়া বেকিং পাউডাৰটো দিছোঁ, বেকিং চৌদা, আৰু এয়া দিছোঁ আজৱাইন। এয়া ভালদৰে মিলাই দিম। চৌদা দিয়াৰ কাৰণে মই ইয়াতে হালধি ব্যৱহাৰ কৰা নাই। ৰঙা জলকীয়া অকণমান দিছোঁ যাতে অকণমান জ্বলাৰ ভাৱটো আহে। ভাল নাপালে আপোনালোকে নিদিলেও হৈ যাব। প্ৰথমতে মই গোটেইখিনি খুব ভালদৰে মিলাই দিম। এতিয়া অকণমান অকণমান পানী দি খুব ভালদৰে মিলাই দিম। একেলগে যদি আপোনালোকে বেছি পানী দি দিয়ে বহুতখিনি লাম্পছ ক্ৰিয়েট হৈ যাব। পিছত লাম্পছবোৰ একেবাৰে বেয়া হৈ যাব, ভালকৈ বহুত সময় লাগিব ভালকৈ সেইখিনি নোহোৱা কৰিবলৈ। গতিকে অকণমান অকণমান পানী দি ভালদৰে মিলাই দিলে লাম্পছ ক্ৰিয়েট নহয় আৰু বেচনখিনি খুব সুন্দৰভাৱে মিলি যাব। এয়া এটা সুন্দৰ কনচিষ্টেঞ্চি অহালৈ অলপ অলপ পানী দি মই বেচনৰ ঘোলটো বনাইছোঁ। বেচনৰ ঘোলটো বনাওঁতে যিমান ভাল কৰিব সিমান সুন্দৰ ব্ৰেড পকোৰাকেইটা ভালকৈ ফুলিব আৰু খাই ভাল পাব। গতিকে এইটো এটা মন দি কৰা কাম। প্ৰিয় দৰ্শক, ৰেচিপিটো ভাল পাব যদি লাইক এটা দিবলৈ নাপাহৰে, যাতে মনত পেলাই দিছোঁ আপোনালোকক। এয়া আপোনালোকে চাব পাৰিছে বেচনৰ ঘোলটো প্ৰায় হ'ব হৈছে। এতিয়া লাষ্ট 2 চামুচ পানী দিলোঁ। এটা ৰানিং কনচিষ্টেঞ্চি হ'ব লাগে। চামুচখনেৰে ওপৰৰ পৰা এইদৰে যেতিয়া আমি দি দিম
একদম এটা ধাৰ বব লাগে এইদৰে এয়া ধাৰ বইছে আপোনালোকে চাব পাৰিছে এয়া বেচনৰ কনসিস্টেন্সিটো একদম পাৰফেক্ট হৈছে খুব এটা পাতল হলে ব্ৰেড পকোৰাত লাগি নধৰিব আৰু গোটা হলেও ভালদৰে নিখিজিব গতিকে বেচনৰ ঘোলটো খুব পাৰফেক্ট হ'ব লাগিব এয়া যোগাৰখিনি হৈ গৈছে এতিয়া ব্ৰেড পকোৰা বনোৱা আৰম্ভ কৰো মই সস লৈছো টমেটো কেচাপ আৰু সেজুৱান চাটনি লৈছো ব্ৰেডৰ ভিতৰত লগাবৰ কাৰণে আপোনালোকে মন পছন্দৰ সস লৈ লব যেটো খাই ভাল পায় এয়া পিস ব্ৰেড লৈছো এতিয়া প্ৰথমতে মই ব্ৰেডৰ ওপৰত অকমান টমেটো কেচাপ লগাই লম আপোনালোকে যিকোনো সস বা চাটনি লগাই লব পাৰে মন পছন্দ অনুসৰি মই অকমান সস লগাই দিছো এয়া প্ৰথম ব্ৰেড দুখনত মই টমেটো কেচাপৰে বনাম প্ৰথমটো ব্ৰেড পকোৰা এয়া সসখিনি লগাই দিয়াৰ পিছত আলুৰ মিশ্ৰণটো ইয়াতে ভালদৰে মিলাই দিম চাৰিওপিনে যাতে সুন্দৰভাৱে লাগি যায় এইদৰে এয়া দি দিছো এতিয়া ওপৰত ব্ৰেডখন দি অকমান হেচি দিম আৰু এইদৰে চুৰিখনেৰে কাটি দিছো এয়া চাওক এয়া ভাজিবৰ কাৰণে ৰেডি হৈ গৈছে ব্ৰেড পকোৰা এতিয়া এয়া ৰেডি কৰি থৈ দিলো এতিয়া সেকেন্ডটো ব্ৰেড পকোৰাত মই সেজুৱান চাটনি লগাইছো একে ধৰণে আলুৰ মিশ্ৰণটো দি দিম ব্ৰেডখন অকমান আঙুলিৰে হেচি দি এইদৰে কাটি পেলাম এই বাকি কেইটা ব্ৰেড পকোৰাও এইদৰে ৰেডি কৰি লম এতিয়া কেৰাহীত সৰহকৈ ৰিফাইন্ড অইল গৰম কৰি লৈছো ৰিফাইন্ড অইল প্ৰথমতে হাই ফ্লেমত গৰম কৰি এতিয়া গেছৰ ফ্লেমটো একেবাৰে লোত ৰাখি ব্ৰেড পকোৰা কিটা ভাজিব লাগিব এতিয়া পেনখন মই বহাই থৈ দিছো একেবাৰে লো কৰি থৈ দিছো গেছৰ ফ্লেমটো এতিয়া বেসনখিনি অকমান আৰু মিলাই দিলো আৰু ব্ৰেড পকোৰা কিটা এটা বেসনত এইদৰে ডুবাই পেলাই বেলেগত থব নোৱাৰিব ডাইৰেক্ট কেৰাহীত দি দিব লাগিব এয়া চাওক গতিকে প্ৰথমতে ব্ৰেডখিনি ৰেডি কৰি লব আৰু কেৰাহীত দিয়ে উঠাৰ পিছত এইদৰে গেছৰ ফ্লেমটো একেবাৰে কমত থব নালাগে ব্ৰেড পকোৰা কিটা কেৰাহীত দিয়ে গেছৰ ফ্লেমটো মিডিয়াম কৰি থব একেবাৰে কম কৰি থলে ব্ৰেডে বেছি তেল হুহি লয় বেছি তেল হুহি লব ভাল নালাগিব খাই গতিকে মিডিয়াম ফ্লেমত ব্ৰেড পকোৰা কিটা ভাজিব লাগিব গ্যাস কমায়ো নিদিব একেবাৰে হাই ফ্লেমতো নৰাখিব হাই ফ্লেমত দিলে সোনকালে ৰঙচুৱা হৈ যাব ভিতৰৰ পিনে নিখিজিব ভাল নালাগিব এয়া হৈ গল ব্ৰেড পকোৰা এতিয়া এখন ডিশত টিস্যু পেপাৰ লৈ লৈছো তাৰে ওপৰত ব্ৰেড পকোৰা কিটা থৈ দিছো যাতে এক্সট্ৰা তেলখিনি সোক কৰি লয় এয়া হৈ গৈছে সেকেন্ড বেটছত মই দুটাকে ব্ৰেড পকোৰা কৰি দিছো সেকেন্ড বেটছত এই দুটা বহাই দিছো এয়া হৈ গল ব্ৰেড পকোৰা প্ৰিয় দৰ্শক এয়া ব্ৰেড পকোৰা খাবৰ কাৰণে একদম ৰেডি গৰমে ইয়াৰ সোৱাদেই বেলেগ প্ৰিয় দৰ্শক এয়া গৰম ব্ৰেড পকোৰা অকমান টমেটো কেচাপ আৰু সেজুৱান চাটনিৰ লগত পৰিবেশন কৰি মই আপোনালোকৰ সন্মুখত দেখালো আশা ৰাখিছো অতি সোনকালে ৰেচিপিটো বনাই আপোনালোকে খাব বুলি আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব এই ৰেচিপিটো আপোনালোকে সৰু ল'ৰা-ছোৱালীৰ টিফিনতো বনাই দিব পাৰে খাই বহুত বেছি ভাল পাব প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ